গৰমৰ আহাৰ গৰমত খাব পৰা আহাৰ কি আছে আজি জানিম আমি গন কাটিৰাৰ কথা গন কাটিৰা এনেকুৱা এটা বস্তু যেটো বস্তুৱে আপোনাৰ গৰমত আপোনাৰ শৰীৰটো ৰক্ষা কৱচৰ নিচিনা কাম কৰিব শৰীৰৰ ভিতৰখনত এনেকুৱা এটা লেয়াৰ বনাই দিয়ে তাৰ কাৰণে আমি গৰমৰ পৰা বহুতখিনি বাচি থাকিব পাৰো আমি এই গৰমৰ দিনকিটাত শান্তি পাব পাৰো গন কাটিৰা খোৱাৰ বিষয়ে জানিম কেনেকৈ খাব কিমান পৰিমাণত খাব আৰু কোনে খাব নালাগে এই গুটেখিনি কথা আজি জানিম যেনে সাধাৰণতে গন কাটিৰা সকলো মানুহে খাব পাৰে কিন্তু মানুহৰ কন্ডিশন লৈ খোৱাৰ পৰিমাণটো অলপ ইফাল হ'ব পাৰে সকলো কথা জানিব গন কাটিৰাৰ বিষয়ে ভিডিওটো ভালকৈ চাব গন দুবিধ আছে এবিধ আছে আপোনাৰ ঠাণ্ডাত খাব কাৰণে হেতু গন বুলি কোৱা হয় আৰু এটো হৈছে গন কাটিৰা যেটো গৰমত খোৱা হয় যেটো গৰমত আপোনাৰ শৰীৰটো একদম ঠাণ্ডা ৰাখাৰ কাৰণে হেল্প কৰিব গৰমৰ দিনকেইটাত সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ সকলোৱে এই আহাৰ খাবই লাগে ইয়াৰ দামো খুব কম দামতে গ্ৰসাৰী শ্বপত আপুনি গন কাটিৰা কিনিবলৈ পাই যাব নহলে ডেসক্ৰিপচনতো আমাৰ লিংক দিয়া থাকিব তাৰ পৰা আপোনালোকে বাই কৰি ল'ব পাৰে এটা বস্তুৰ গন আৰু গন কাটিৰা দুটা বস্তুৰে ডিফাৰেন্স কি কাৰণ আপুনি এতিয়া কিনিব লাগিব গন কাটিৰা দুটা বস্তুৰে ডিফাৰেন্সটো সকলো কথা জনোৱা হ'ব সকলোৱে এই গন কাটিৰা খাব লাগে এয়া হৈছে গছৰ পৰা ওলোৱা এবিধ আহাৰ গন কাটিৰা ইয়াৰ সাইন্টিফিক নাম হৈছে ট্ৰাগেকেন্ট গাম ইয়াত নিউট্ৰিশনাল ভ্যালু বহুত পৰিমাণত আছে ক্যালসিয়াম ম্যাগনেসিয়াম ফলিক এসিড আৰু ভৰপূৰ মাত্ৰাত আছে প্ৰটিন গৰমৰ দিনত গন কাটিৰা এই কাৰণে খাব লাগে এই শৰীৰৰ গৰম বাহিৰলৈ উলিয়াই দিয়ে আমাৰ শৰীৰ নেচাৰেল কুলাৰৰ নিচিনা কাম কৰে গৰমত হোৱা হিট ষ্ট্ৰোক আৰু ডিহাইড্ৰেচনৰ পৰা বচাব পাৰে আপোনাক এই গন কাটিৰাই কেতিয়াবা আমাৰ শৰীৰত গৰমৰ কাৰণে পেটৰ আলচাৰ আৰু মুখৰ ভিতৰত ছাল ছিঙি যোৱা প্ৰবলেম হয় এইবোৰৰ পৰাও বচাব আপোনাক গন কাটিৰাই গৰমত ব্লেডাৰৰ ইনফেকচন হয় জেনেৰেলি সেই ইনফেকচনৰ পৰা আপোনাক বচাব ইউৰিনৰ যিকোনো প্ৰবলেমৰ পৰা আপোনাক এই গন কাটিৰাই বচাব পাৰে এই গন কাটিৰাই শৰীৰ ঠাণ্ডাটো ৰাখে ইয়াৰ উপৰি ৰিপেয়াৰো কৰে শৰীৰ আগতে কলো গন কাটিৰা দুবিধ আছে এতিয়া আপোনালোকে এই গৰমৰ দিনকেইটাত কোনটো গন কাটিৰা কিনিব ভালকৈ বস্তুটো বুজি লওক গন যেটো আছে আমি লাড্ডু বনাই খাওঁ জেনেৰেলি ঘিত ভাজি লৈ লাড্ডু বনাই খোৱা হয় হেতু হৈছে গন আৰু সেই গনটো হৈছে আপোনাৰ পানীত দিলে গলি যায় আনটো হৈছে যেটো আমি গৰমত কিনিব লাগে হেতু হৈছে গন কাটিৰা হেতু যদি আপুনি দুটামান পানীত দি থয় ফুলি পেলে 15 বা 20 গুণ পৰ্যন্ত ফুলি যাব পাৰে ফুলি পেলে বহুত বেছি হৈ যায় গন ঠাণ্ডাৰ দিনত ইউজ কৰা হয় আৰু গন কাটিৰা গৰমৰ দিনত ইউজ হয় গন আমাৰ শৰীৰত হিট ক্ৰিয়েট কৰে আৰু গন কাটিৰা আমাৰ শৰীৰত ঠাণ্ডা ৰাখে সেই কাৰণে এই দুয়োবিধৰ ইউজ বেলেগ সিজনত হয় গন কাটিৰা আপুনি খোৱাৰ উপৰিও মুখতো লগাব পাৰে ফেস মাস্ক হিচাপে কেনেকৈ তৈয়াৰ কৰিব আৰু কেনেকৈ ইউজ কৰিব তাৰ বিষয়েও কম এই ফেস মাস্কে আপোনাৰ স্কিনখন গৰমৰ পৰা ৰক্ষা কৰিব গৰমত হোৱা সানবাৰ্ণৰ পৰা ৰক্ষা কৰিব এই গন কাটিৰা আপুনি যদি গৰমত খায় স্কিন হাইড্ৰেটেড থাকে আৰু তেজ সাফা হয় ইয়াত ক্যালসিয়ামৰ কোৱান্টিটিও বহুত পৰিমাণত থাকে 100 ml গাখীৰত 125 মিলিগ্ৰাম ক্যালসিয়াম থাকে ইফালে গন কাটিৰা 100 গ্ৰামত 800 মিলিগ্ৰাম ক্যালসিয়াম থাকে ই হাড় ষ্ট্ৰং কৰে আৰু গাঁঠিৰ গ্ৰীজ বঢ়ায় আৰু এই শৰীৰৰ উইকনেছ দূৰ কৰে যিকোনো ধৰণৰ শৰীৰৰ উইকনেছ দীঘলীয়া সময়ৰ পৰা হৈ থকা অসুখত যি উইকনেছ হয় তাতো গন কাটিৰাই বহুত হেল্প কৰে শৰীৰৰ এনাৰ্জি ঘূৰাই অনাৰ কাৰণে ইনফেক্ট মডাৰ্ণ সায়েন্সেও এই কথা কয় গন কাটিৰাত থকা আইৰণ ফলিক এসিড ম্যাগনেসিয়াম আৰু পটাছিয়ামৰ যি কম্বিনেশ্যন এইবোৰে শৰীৰক শক্তি দিয়ে লিভাৰ এটো আমাৰ শৰীৰৰ নাম্বাৰ 1 ডিটক্স অৰ্গান বেয়া লাইফষ্টাইল আৰু বেয়া খোৱা-বোৱাৰ পৰা লিভাৰৰ গৰম বাঢ়ে হেয়া গন কাটিৰাই কম কৰিব পাৰে এটো এনেকুৱা এক আহাৰ ইয়াত 100 গ্ৰামত 30 গ্ৰাম ডায়েটাৰী ফাইবাৰ থাকে মানে পৃথিৱীৰ টপ ফাইবাৰ আহাৰৰ ভিতৰত এটা ফাইবাৰে আমাৰ পেট সাফা ৰাখে পেট ভৰি থকা যেন লাগে আৰু সুগাৰ বাঢ়িব নিদিয়ে ইয়াৰ উপৰিও গন কাটিৰা খালে গৰমৰ কাৰণে হোৱা স্কিনৰ প্ৰবলেম লাইক পিম্পল
বইল আৰু হিট ৰেচেছ হোৱাৰ পৰা আপুনি বাচি থাকিব পাৰে আৰু যিসকলৰ কোলেষ্ট্ৰল হাই বা বিপি বেছি থাকে তেওঁলোকৰ কাৰণেও গণ্ড কাটিৰা বহুত বেছি প্ৰফিটেবল হ'ব পাৰে ইভেন গণ্ড কাটিৰাত এণ্টি কেঞ্চাৰ প্ৰপাৰ্টিও আছে কাৰণ ই বহুত ধৰণৰ টিউমাৰৰ গ্ৰোথ কম কৰে কেতিয়াবা কাহ জ্বৰ এইবোৰ হ'লে ডক্টৰে এণ্টিবায়'টিক সাজেষ্ট কৰে আৰু সেইমতে ডক্টৰে সাজেষ্ট কৰা মতে এণ্টিবায়'টিক খোৱাও হয় আপোনালোকে জানেনে এই এণ্টিবায়'টিক খালে হঠাতে হয়তো আপোনাৰ যিটো অসুখত ভুগি আছে সেই অসুখ ভাল হ'ব কিন্তু সাইড এফেক্টৰ পৰা আপুনি বাচিব নোৱাৰে এই এণ্টিবায়'টিকৰ কাৰণে শৰীৰৰ ভিতৰ ভাগ গৰম হৈ যায় আৰু কিছু সাইড এফেক্টও হয় এই এণ্টিবায়'টিকৰ কাৰণে যদি আপুনি কেতিয়াবা এণ্টিবায়'টিক ল'ব লগা হয় তাৰ পিছতে যদি আপুনি গণ্ড কাটিৰা খায় তেতিয়াহ'লে বহুত প্ৰব্লেমৰ পৰা আপুনি বাচি যাব পাৰে এণ্টিবায়'টিকৰ সাইড এফেক্টৰ পৰা আপুনি ফ্ৰী হৈ যাব পাৰিব গণ্ড কাটিৰাত ফাইবাৰ বহুত মাত্ৰাত থকাৰ কাৰণে পেট চাফা আৰু কোলেষ্ট্ৰলো কণ্ট্ৰলত থাকিব যেতিয়া আপোনাৰ কোলেষ্ট্ৰল লেভেল ঠিক থাকে তেতিয়া আপোনাৰ হাৰ্ট হেল্থ ভালে থাকিব নেক্সট এইটোৱে গাট হিলাৰৰ কাম কৰে ষ্ট্ৰেচ ল'লে সকলোতকৈ আগতে আমাৰ পেটত প্ৰব্লেম হয় আমাৰ গাট প্ৰব্লেম হয় আমাৰ খোৱা বোৱা হজম নহয় খাবলৈ মন নাযায় ষ্ট্ৰেচ হোৱাৰ কাৰণে কেমিকেল কৰ্টিচল আৰু এড্ৰিনালিন আমাৰ পেটতে ৰিলিজ হয় যদি আপুনি গণ্ড কাটিৰা লয় পেটত গুড মাইক্ৰবছ বঢ়ায় পেটত এক কুলিং এফেক্ট দি গুড বেক্টেৰিয়া বঢ়ায় চ' এই গৰমৰ দিনকেইটাত গণ্ড কাটিৰা খোৱাটো কৰক আপোনাৰ হেল্থত বহুত বেছি বেনিফিট দিব এতিয়া জানক গণ্ড কাটিৰা ইউজ কৰাৰ পদ্ধতি বিষয়ে এক গিলাচ পানীত 1 টিস্পুন গণ্ড কাটিৰা ৰাতি পানীত ভিজাই ৰাখক সেইকেইটা ৰাতিপুৱা আপুনি দেখিব ফুলি 15 বা 20 গুণ বেছি হৈ আছে ইয়াৰ পৰা দিনে আপুনি 2 টিস্পুন ল'ব লাগে তাতকৈ বেছি ল'ব নালাগে বেছি ল'লে গেছ ব্লটিং আৰু ঠাণ্ডাৰ কাৰণে ডাইজেশ্যনত প্ৰব্লেম হ'ব পাৰে আপুনি যদি পিত্ত প্ৰকৃতিৰ তাৰমানে আপোনাৰ গৰম যদি বেছি তেতিয়া আপুনি ৰাতিপুৱা বা গধূলি কোনোবা এটা টাইমত ল'ব পাৰে যদি আপুনি বাত প্ৰকৃতিৰ হয় মানে আপোনাৰ গেছ বেছি হয় স্কিন ড্ৰাই আৰু জইণ্ট পেইন আছে তেতিয়াহ'লে আপুনি ৰাতিপুৱা ব্ৰেকফাষ্টৰ লগত ল'ব পাৰে খালী পেটত নল'ব আৰু যদি আপুনি কফ প্ৰকৃতিৰ মানে আপুনি শকত বা এলাহ ভাৱ থাকে আপোনাৰ শৰীৰত তেতিয়া আপুনি এই গণ্ড কাটিৰা ৰাতিপুৱা 12টাৰ আগত ল'ব লাগে আৰু কোৱান্টিটি ল'ব লাগে আধা টিস্পুন এটা কথা সকলো প্ৰকৃতিৰ লোকৰ কাৰণে মন কৰিবলগীয়া গণ্ড কাটিৰা ইভিনিং 3টাৰ পিছত নল'ব ইয়াৰ পিছত ল'লে ডাইজেশ্যনত প্ৰব্লেম হ'ব পাৰে এতিয়া জানক স্পেচিয়েল ফেচ মাস্কৰ কথা দুটামান গণ্ড কাটিৰাৰ ক্ৰিষ্টেল লৈ গোলাপ জলত ৰাতি ভিজাই থৈ দিয়ক ৰাতিপুৱা যেতিয়া সেইখিনি ফুলি উঠিব তাৰ লগত অকণমান এল'ভেৰা জেল খুব ভালকৈ মিহলাই লওক আপোনাৰ স্কিনখন ভালকৈ চাফা কৰি 30 মিনিটৰ কাৰণে স্কিনত লগাই ৰাখক 30 মিনিটৰ পিছত নৰ্মেল পানীৰে ৱাছ কৰি দিয়ক এইটোৱে আপোনাৰ স্কিনত কষ্টলি কোৰিয়ান মাস্কৰ নিচিনা কাম কৰিব স্কিন লেয়াৰক ভিতৰৰ পৰা কুলিং এফেক্ট দিব আপোনাৰ স্কিনখন ছানবাৰ্ণৰ পৰা বচাব কলা দাগ পিম্পল এইবোৰৰ পৰা আপুনি ৰক্ষা পাব চ' গণ্ড কাটিৰা এই গৰমত খাওক আৰু লগাওক আৰু খুব কুল আৰু সুন্দৰ হৈ থাকক কমেণ্টত মোক জনাবলৈ নাপাহৰিব কেনেকুৱা পাইছে চ' আজি আমাৰ কথা আছিল ইমানখিনিয়ে এনেকুৱা হেল্পফুল ভিডিঅ' আমাৰ চেনেলত পাই থাকিবৰ কাৰণে চেনেল ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যন অন কৰি ৰাখিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ চ' নিজৰ বহুত যত্ন ল'ব বহুত সুখী আৰু বহুত সুন্দৰ হৈ থাকক মোৰ শুভেচ্ছা থাকিল